মাজুলীৰ পিছত ধুবুৰী নদী ঘাটসমূহত যাত্ৰীৰ মাজত হাহাকাৰ দেখিব পোৱা গৈছে। মানকাছাৰ হাতে শিঙি মাৰি তথা দক্ষিণ পাৰৰ লগতে ধুবুৰীৰ 10 সহস্ৰাধিক যাত্ৰীয়ে হাহাকাৰ কৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। নিমাতীঘাট দুৰ্ঘটনাৰ পিছত ভোটবতীসমূহ বন্ধ কৰি দিয়াত হাহাকাৰ হৈছে যাত্ৰীসকলৰ মাজত। উল্লেখ্য যে ধুবুৰী, দক্ষিণ শালমৰা, মানকাছাৰ হাতী শিঙিমাৰী, মেঘালয়ৰ ফুলবাৰী, চুকচৰ মনিৰচৰ জলেশ্বৰ, চুকচৰ মুঠাখোৱা, জামাদাৰ হাট, ফকীৰগঞ্জ, আইৰকাটা আদি পাৰ ঘাটত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। উল্লেখ্য যে ধুবুৰীৰ ট্ৰেজাৰী ঘাট, মেলাঘাট, যোগামায়া ঘাট, পঞ্চুঘাট, নিউঘাটকে ধৰি মুঠ 5টা ঘাটত প্ৰায় 950খন নাও চলাচল কৰে। ইয়াৰে বেছিভাগ নাও চেলো ইঞ্জিন, বাছ বা ট্ৰেকাৰ ইঞ্জিনেৰে, ট্ৰাকৰ ইঞ্জিনেৰে চলে আৰু কোনো এখনত নাই কিন্তু মেৰাইন ইঞ্জিন। ৰাইজৰ অভিযোগ মতে 3 বছৰত এখনো নাৱৰ অনুজ্ঞা নবীকৰণো নাই। ৰপেক্স এখন চলিছে ফকীৰগঞ্জৰ ধুবুৰীৰ মাজত মাত্ৰ এবাৰকৈ আৰু তাৰ বাবে এতিয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে যাত্ৰীসকলে। आज सुबह एक्चुअली उन लोगों को शायद पता नहीं था, सुबह साउथ सलमारा से मतलब लॉन्च में जो जिसमें लॉन्च है जिसमें बैक गियर और फ्रंट गियर दोनों हैं उस बोट से इधर साउथ सलमारा से इधर नियरली 1000 लोग आ गया। 1000 लोग आने के बाद यहाँ तो हम लोग टाइटली रेगुलेट कर रहे हैं, यहाँ पे तो जो सिंगल इंजन बोट है उसको तो चलने नहीं दे रहे हैं, लेकिन साउथ सलमारा पार्ट से जो आया है उन लोगों को तो छोड़ना पड़ेगा। तो इसमें हमारा लोग को लगा के हमारा आईडब्ल्यूटी का लोगों को लगा के सेफ्टी प्रिकॉशन वगैरह लेके उसके बाद ही उन लोग को छोड़ा है। अराउंड 5 बोट था, 5 बोट आया, लेकिन एक्स्ट्रा हम लोग 1-2 बोट थोड़ा भीड़ कमाने के लिए 2 बोट एक्स्ट्रा लगा के छोड़ा है। 7 गया है, जो भी सुबह से आया वो सुबह जो साउथ सलमारा से जो गलती से आ गया उन लोगों को तो वापस तो देना पड़ेगा, क्योंकि 1000 आदमी का टाउन में हम कहाँ रहेगा, कैसे वापस जाएगा। तो इसलिए हम दे दिया और इन लोग को जो बोट ओनर एसोसिएशन को टाइटली बोल दिया कल से दोबारा भी नहीं आएगा। 5 বছৰৰ মূৰত আজি স্বগৃহত উপস্থিত হ'ব মুকুল হাজৰিকা। সোমবাৰে বাংলাদেশৰ ভাৰতক হস্তান্তৰ কৰিছিল মুকুল হাজৰিকাক। মঙলদৈ থানা আৰক্ষী বিষয়া দন্তেজিৎ দেউৰীৰ নেতৃত্বত যোৱা আৰক্ষীৰ এটা দল আৰু পিতৃ ফুলেশ্বৰ হাজৰিকাই চমজি লয় মুকুল হাজৰিকাক। উল্লেখ্য যে প্ৰায় 5 বছৰ পূৰ্বে নিৰ্দিষ্ট হৈছিল মঙলদৈৰ কেউটপাৰা গাঁৱৰ যুৱক মুকুল হাজৰিকা। 2019 চনৰ 5 মে'ত পোহৰলৈ আহিছিল মুকুল হাজৰিকা বাংলাদেশত আবদ্ধ হৈ থকাৰ কথা। 2019 চনৰ 5 মে'ৰ পৰা বাংলাদেশৰ কাৰাগাৰত থকা মুকুল হাজৰিকাৰ ম্যাদ উকলিছিল, কিন্তু ঘৰলৈ উভতাই আনিবলৈ সমৰ্থ হোৱা নাছিল পৰিয়ালৰ লোকে। বাংলাদেশত ন্যায়িক জিম্মাৰ ম্যাদ উকলাৰ 2 বছৰৰ পিছত ঘৰলৈ আহিব আজি মুকুল হাজৰিকা। দৰং জিলা আৰক্ষী অধীক্ষক সুশান্ত বিশ্বশৰ্মাৰ তৎপৰতাত ইতিমধ্যে মঙলদৈ থানা আৰক্ষী বিষয়া দন্তেজিৎ দেউৰীৰ নেতৃত্বত যোৱা আৰক্ষীৰ এটা দল আৰু পিতৃ ফুলেশ্বৰ হাজৰিকাই সোমবাৰে দিনত চমজি লয় মুকুল হাজৰিকাক। নিশ্চয়কৈ সুদীৰ্ঘ 5টা বছৰৰ পিছত নিজ ঘৰলৈ উভতি আহিব মুকুল হাজৰিকা আৰু মই উপস্থিত আছোঁ এই মঙলদৈ কেওটপাৰা গাঁৱৰ মুকুল হাজৰিকাৰ বাসগৃহত। ইতিমধ্যে তেওঁক আদৰণি জনাবৰ কাৰণে সাজু হৈ পৰিছে আত্মীয় স্বজন, পিতৃ, তেওঁৰ মাতৃ আছে, পত্নী আছে, 3টি সন্তান আছে, লগতে আত্মীয় স্বজন আছে, সকলোৱে সাজু হৈছে তেওঁক আদৰণি জনাবলৈ। কাৰণ 5টা বছৰ তেওঁ ঘৰত নাছিলে, বাংলাদেশৰ কাৰাগাৰত আবদ্ধ হৈ আছিলে। 2019 চনৰ 5 মে' তাৰিখে তেওঁ কাৰাগাৰৰ ম্যাদ উকলিছিল, কিন্তু সেই সময়ৰ পৰাই ঘৰলৈকে উভতাই অনাৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাছিল পৰিয়ালটোৱে, যথেষ্ট দৰিদ্ৰ পৰিয়াল। কিন্তু শেহতীয়াভাৱে যি দৰঙৰ আৰক্ষী অধীক্ষক মহোদয়ে জিলাখনৰ দায়িত্ব লোৱাৰ পিছতেই তেওঁৰ নেতৃত্বত, তেওঁৰ তৎপৰতাত ইতিমধ্যে তেওঁক ভাৰতলৈকে হস্তান্তৰ কৰিছে যি মঙলদৈৰ পৰা যোৱা আৰক্ষী বিষয়া দন্তেজিৎ দেউৰীয়ে, তেওঁ দন্তেজিৎ দেউৰী লগতে যি মুকুল হাজৰিকাৰ পিতৃ ফুলেশ্বৰ হাজৰিকাই ইতিমধ্যে মুকুল হাজৰিকাক চমজি লৈছে, ইতিমধ্যে যাত্ৰা কৰি আছে, আবেলিৰ ভাগলৈকে তেওঁ পাবহি। আমি পত্নী আছে, ভগ্নী আছে, আমি কথা পাতি যত্ন কৰি প্ৰথমে পত্নীৰ ওচৰলৈকে গৈছোঁ, মুকুল হাজৰিকাৰ পত্নীৰ ওচৰলৈকে। আচলতে আজি এটা যথেষ্ট ভাল লগা দিন আপোনাৰ কাৰণে, 5টা বছৰ তেওঁ ঘৰত নাছিলে, ঘৰলৈকে আজি উভতি আহিব, কেনেকুৱা লাগিছে প্ৰথমতে? নমস্কাৰ। আজি 4-5 বছৰে ধৰি তেওঁ ঘৰত নাই, আজি ঘৰত উভতি আহিব বুলি আমাৰ বহুত ভাল লাগি আছে। কিধৰণে সাজু হৈছে আপুনি তেওঁক আগবঢ়াই আনিবৰ কাৰণে? আমাৰ খোদাপাৰা ৰাইজৰ সকলো ৰাইজে আমাক সহায় কৰি আছে, আৰু কি ধৰণে তেওঁলোকেও বাৰু আনে আমি যোগাযোগ কৰিম, কিন্তু এতিয়ালৈ সেইটো ভবা হোৱা নাই, যিহেতু